আমার মিত্রদল সমূহৰ যি আদর্শ সন্মান রক্ষা করে সুন্দর করে আমি নমিনেশন দিব যাম। ডিসি কোর্টের ভিতর মাত্র পাঁচগৰাকী ব্যক্তিকহে সুমাব অনুমতি দিব, গতি যি পাঁচগৰাকীৰ নাম আছে তেওঁলোক সুমাব, বাকি সকলে বাহিৰত থিয় হৈ থাকি সকলোৱে নেদেখা জনৰ ওচৰত বিজুলি কলিতা মেধিৰ বিজয়ৰ বাবে প্ৰাৰ্থনা কৰিব। আকৌ এবাৰ মোৰ লগত কব, ভাৰত মাতা কি, ভাৰত মাতা কি, নৰেন্দ্ৰ মোদী, নৰেন্দ্ৰ মোদী, বিজুলি কলিতা মেধি, বিজুলি কলিতা মেধি, বিজেপি, এজিপি, বহুত বহুত ধন্যবাদ, জয় হিন্দ, বন্দে মাতৰম।